কবিতাৰ শিৰোনাম শিকলি বিচাৰ। কবি জবিএল বৰ্মা আৰু আবৃত্তিকাৰ দীপজ্যোতি। অষ্টাচলৰ সৰুজে মাতিলে হাত বাউলি, অতীতৰ সোঁৱৰণি মালাৰে গাঁঠি। কৰিলে জীপাল নৈ পাৰৰ সেই শৈশৱ কাল, গাঁৱৰ মূৰৰ নঙঠা পথাৰত কৰিছিলোঁ ধেমালি, তুমি আৰু মই হাতত ধৰি। শীতে ধুৱা নীৰৱতাবোৰ নাই নাই আজি নাই, সুহুৰিত গগন ফলা ঘামে ধুৱা সেই সময়। তথাপিও ৰৈ আছোঁ মই ব্যৰ্থ ডালত বহি, হেৰুৱা বন্ধুত্বৰ সেই শিকলি বিচাৰি। গাঁৱৰ মূৰৰ পকা ধাননিৰ মাজত শুনিছোঁ মাথো বিষাদৰ নিজান ভাজত, জ্বলি ৰোৱা মৰিশালীৰ নীৰৱতা।